আর আজি মানে মোৰ তামাম ভাল লাগিছে কি চাইছা গুড ইভিনিং দোস্তো এতিয়া ৰাতি ভিডিওটো আৰম্ভ কৰিছো এইফালে ইয়া চাওক নেইৰিকক পঢ়িব দিছো নেইৰিকে পঢ়া নাই আৰু এইফালে চাওক নেইৰিকক নেইৰিকে কি কৰি আছে এইটো দাঁতুলিয়া আছে আৰু আমাৰ ইয়া মানুহজনক একদম মাতিবলৈ মন নাযায় মোৰ যিহেতু চিনেমা চাব যাব খুজিছো কিন্তু চিনেমা নেদেখায় আৰু এইফালে মই এতিয়া আমাৰ বহুখিনি সুস্থ মানে সুস্থই আৰু মানে নৰ্মেলি খোজকাঢ়িব পাৰিছো এতিয়া মই যাওঁ কিচ্ছেনলৈ কিয়নো গুদিয়ে বনাই আছে আমাৰ ৰুটি মোৰ ৰুটি খাবলৈ মন গৈছে আৰু বাকী ৰুমৰ পৰিৱেশটো ইগনৰ কৰিব আৰু এইফালে চাওক গুদিয়ে ৰুটি বেলি থৈ দিছে এয়া দেখিছেনে ৰুটি বেলি থৈ দিছে আৰু এইফালে গুদিয়ে বনাই আছে মোৰ কাৰণে ৰুটি দিছে আৰু এইফালে গুদি আৰু এইফালে মই আৰু এয়া চাওক এই নিৰিকৰ পঢ়া মন নাই এতিয়া মই আহি গ'লো এয়া চাওক মই নৰ্মেলি খোজকাঢ়িব পাৰিছো ভাল লাগিছে অকণমান লেকেচিয়া আছো বাট পাৰিছো আৰু আৰু এইফালে আমাৰ ঘৰটো চাওক কাপোৰে কাপোৰ যিহেতু বহুত বৰষুণ দি আছে সেইকাৰণে চাৰিওফালে কাপোৰে কাপোৰ আৰু নেৰিকৰ হাল্লাটো শুনক কিমান হাল্লা আৰু এইফালে চাওক এইফালে আমাৰ মানুহজনক শুই থকাই দেখিব শুই থকা শিয়ালে হাত ধৰিব নোৱাৰে আৰু আৰু এইফালে মই এইফালে নেৰিকক চাওক নেৰিকে কিবা কিবি লিখিছে এতিয়া ইভিনিং হৈ থকা নাই গুড নাইট ক'বলৈ হ'ল কিয়নো এতিয়া 9টা বাজি গ'ল নেৰিক আহা এতিয়া আমি ৰুটি ভাজি খাম আমি মানে ময়ো খাম গোটেইকেইটাই খাব আৰু আজি মানে মোৰ তামাম ভাল লাগিছে কিয় জানেনে আজি মই বেক কেমেৰাৰে ভিডিঅ' কৰিছোঁ মানে পাৰিছোঁ মই বেক কেমেৰাৰে ভিডিঅ' কৰিব মানে ট্ৰাই কৰিছোঁ সকলোৱে বেক কেমেৰাৰে ভিডিঅ' কৰে বেক কেমেৰাৰে কৰিলে মানে কিছুমান ক্ষেত্ৰত ভাল হয় উল্টা উল্টা নেদেখি আৰু নেফালে আহা নেৰিকে ৰুটি এখনৰ অৱস্থা কি কৰিছে মানে ভাল লাগিছে মানে মই পাৰিছোঁ আৰু মোৰ ফোনেৰে কৰা নাই দেই হাজবেণ্ডৰ ফোনৰ পৰা কৰিছোঁ আজি মানে হাজবেণ্ডৰ ফোনৰ নিচিনা এটা ফোন কিনিব লাগিব ক'ৰ পৰা কিনিম পইচাই নাই যিটোৰে চলাব লাগিব মানে ট্ৰাই কৰিছোঁ পাৰিছোঁ নতুন কিবা এটা পাৰিলে বহুত ভাল লাগে মানে এতিয়া যে পাৰিলোঁ বহুত ভাল লাগিছে মানে মনটো মানে ময়ো পাৰিম মানে বেক কেমেৰাৰে এনেইতো ছেলফি কেমেৰাৰে ভিডিঅ' বনাওঁ ছেলফি কেমেৰাৰে ভিডিঅ' বনালে কি হয় কিছুমান বস্তু উল্টা হয় যেনেকৈ খোৱাটো সোঁহাতেৰে খোৱাটো তেতিয়া চালে মানে বাওঁহাতেৰে খোৱা যেন লাগে কিন্তু বেক কেমেৰাৰে ভিডিঅ' বনালে কিছু কিছু সুবিধা হয় সেইকাৰণে আজি এনেই অকণমান ৰাতিৰ পৰিৱেশটো কেনেকুৱা হয় সেইটো কাৰণে বেক কেমেৰাৰে ভিডিঅ' বনাই চালোঁ সেইকাৰণে ভাল লাগিছে মানে হেপী হেপী লাগিছে নিজকে মানে পাৰিম আৰু পাৰিম বুলি আহিছে কিন্তু পাৰিম মানে তেতিয়া কি কৰিব লাগিব হাজবেণ্ডৰ ফোনটো লৈ যাব লাগিব মোৰ ফোনটোত মানে কভাৰটো খুব বেয়াকৈ লগোৱা আছে বেক কেমেৰাৰে কৰা অকণমান দিগদাৰী আৰু এইফালে এটা বস্তু দেখাইছোঁ ৰ'ব দেই এইফালে নিৰিকক চাওক হেল্ল' কৈ দিয়া দেখিলেনে নেৰিকে ৰুটিৰ অৱস্থা কি কৰিছে মানে কি ক'ব আৰু মানে আমাৰ সৰু সংসাৰখনৰ এয়া আৰু কিছু হাঁহি কিছু ধেমালি কিছু অভিমান কিছু কান্দোন এয়াই আমাৰ জীৱন সৰু সুৰা জীৱন এনেকৈ আছোঁ আৰু যিহেতু ভাড়াঘৰৰ জীৱন আৰু যেনেকৈ তেনেকৈ আছোঁ কি কৰি দিছে ৰুটিৰ অৱস্থা যেতিয়া মানে ৰুটি পূৰা হয় নেৰিকে মানে এটা লাড্ডু সদায় নষ্ট কৰে আপোনালোকৰ ল'ৰা ছোৱালীবিলাকে নষ্ট কৰে নে জনাব সেইকাৰণে মই ভয়তে বেছিভাগ ৰুটি নবনাওঁ মানে ৰুটি বনোৱাৰ পৰা ভাগি থাকোঁ তথাপিও মানে নেৰিকে কৰিবই নেৰিকে যেতিয়া শুই থাকে বা কিবা কামত ব্যস্ত হৈ থাকে তেতিয়াই মই ৰুটি বনাওঁ নহ'লে মানে বহুত উৎপাতখন লগায় আৰু এইফালে নেৰিকক চাওক বিচনাই চিচনাই চাৰিওফালে মানে ৰুটিময় হৈ গৈছে মানে লাইফটোৱে ৰুটিময় কৰি দিব যি কি নহওক বহুত ভাল লাগিছে আজি মানে মজা লাগিছে মই বেক কেমেৰাৰে কৰিব পাৰিছোঁ মোৰ ভিডিঅ'বিলাক চাই থাকিব লগতে ছাপোৰ্ট কৰিব আৰু যিসকলে মোৰ ভিডিঅ' চায় তেওঁলোকক বহুত বহুত ধন্যবাদ আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে তেওঁলোকে প্লিজ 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 এটা ছাবস্ক্ৰাইব কৰি দিব লগতে আহি গ'ল দেই এয়া আহি গ'ল আমাৰ ৰুটি ভাজি এয়া দেখিছে ৰুটি ভাজি এয়া মোৰ আৰু এয়া মানুহজনৰ যিহেতু মই অকণমান সুস্থ হৈছোঁ গতিকে এতিয়া মানে মই থালতে খাইছোঁ ওৱান টাইম প্লেট আৰু কিমান ইউজ কৰিম বহুত ইউজ কৰিলোঁ বহুত পইচা গ'ল আৰু এয়া চাওক গৰম গৰম ৰুটি ৰুটি নহয় আচলতে মই শুকান ৰুটি খাই ভাল নাপাওঁ এইফালে মানে আলু ভাজি আৰু এতিয়া খোৱাহে কথা এতিয়া মই পুৰি খাম পুৰি নহয় ৰুটি খাম আৰু নেৰিকে উৎপাত কৰি আছে যিহেতু ঠাণ্ডাৰ বতৰ এনেকুৱা সময়ত ৰুটি আলু ভাজি খাই বহুত ভাল লাগে লগতে মাংস কিন্তু বেড লাক যিহেতু মই মাছ মাংস খাব নোৱাৰোঁ মানে খোৱা নাই যিহেতু মোৰ ভেকচিন লোৱা কমপ্লিট হোৱা নাই এটা বাকী আছে সেইকাৰণে এয়াই খাইছোঁ আৰু মোৰ মানুহজনক চাওক কি কি চাইছা চুৰ আহিছে দেখি চাইছে চুৰৰ সন্ধানত নতুন অভিযান আৰম্ভ কৰিছে
খোৱা ৰুটি ভাজি খোৱা আমি এতিয়া ৰুটি ভাজি খাম নিৰিকে খাই নে নাখায় নাজানো মানে খাব আৰু তাৰ আগত সি ধেমালি কৰি আছে গুদি আইতাকৰ লগত সি মানে খোৱাতকৈ বেছি আটা মানে ৰুটিটো নষ্ট কৰায় গতিকে খাই লওঁ বহুত টেষ্টি হৈছে মজা হৈছে মজা মানে এইফালে ৰুটি খোৱামে এই নিৰিকে খাব খোজা নাই আৰু গুদিৰ ভাগলৈ মানে ৰুটি নাই কাৰণে চুজি খাইছে লুকাই দিলে গুদিয়ে এইফালে নেৰিক আৰু হৰিয়ে খাইছে মানে মই হঠাতে কৈ দিলো ন পটককে খাম বুলি তো মই পটককে কৈ দিছিলো যে ৰুটি খাম বুলি সেইকাৰণে বেছি বনোৱা নাছিলে তাৰপিছত খোৱা পাটনাৰ বহুত আহি গ'ল সেইকাৰণে আৰু ইয়া চাওঁ এতিয়া ৰুটি খাই আছো কিন্তু তথাপিও ৰাতি ভাত খাবই লাগিব কাৰণ ৰুটি খাই মই থাকিব নোৱাৰোঁ মানে মোৰ হাজবেণ্ডেও নোৱাৰে ময়ো নোৱাৰোঁ ৰুটি খাই থাকিব একেবাৰে নোৱাৰোঁ ৰুটি খালেও ভাত খাবই লাগিব আৰু এইফালে নিৰিকক চব চুপা চুপ খেলি আছে আৰু হাজবেণ্ডে মানে ইয়াত এইখন নিৰিকলৈকে ৰুটি এৰি দিলে আজিৰ ভিডিঅ'টো মানে ইমানখিনিয়ে আছিলে এনেই বেক কেমেৰাৰে কৰি চালোঁ লগ পাম পুনৰ এটা নতুন ভিডিঅ'ত আৰু যেতিয়া লাহে লাহে ভৰিখন সুস্থ হৈছে এতিয়া বাহিৰৰ পৰাই ব্লগ দিবলৈ ট্ৰাই কৰিম আজিলৈ এৰিছোঁ গুড নাইট সকলো ভালে থাকক কুশলে থাকক টাটা বাই বাই।